পুৱাবোৰ বুকুত সাৱটি সপোনবোৰক লগৰী কৰি আজিও বাট চাই আছোঁ তোমালে। তুমি এৰি যোৱা সেই বাটটোলৈ চাই কিছু আৱেগ কিছু স্মৃতিলৈ জীয়াই আছোঁ মাথো তোমাক পোৱাৰ হেঁপাহত। বেলিটো অভিমানী হ'ল আজিকালি তোমাৰ দৰে। কোন সময়ত ৰূপ সলাই ধৰিবই নোৱাৰি। তোমাৰ শূন্যতাই আজি 2টা মাহ অতিক্ৰম কৰিলে। ইমানেই অভিমান কৰিলা যে মই তোমাৰ বাবে প্ৰশ্নবোধক চিন হিচাপে ৰৈ গ'লোঁ। মইতো তোমাৰ সৰু সৰু অভিমানৰ টোপোলাবোৰ ভাঙিবলৈ সদায় চেষ্টা কৰিছিলোঁ। ভবা নাছিলোঁ তোমাৰ সেই অভিমানবোৰৰ আঁৰত যে অন্য এখন পৃথিৱী লুকাই আছে বুলি। আমাৰ মৰম আৰু অনুভৱৰ টুকুৰাবোৰ শব্দৰে সজাই তুলিছোঁ। কবিতাৰে জাগি উঠিব অনুৰাগ তোমাৰ নামৰ হৈ। এতিয়া তোমাৰ আৰু মোৰ মাজৰ দূৰত্ব অসীম। ভালপোৱা মানেই যে প্ৰাপ্তি নহয়, অপ্ৰাপ্তিৰ মাজতো থাকে ভালপোৱা। তোমাৰ বাবে অপেক্ষা কৰা মজাই বেলেগ। এতিয়া আন্ধাৰ ভাল লগা হ'ল মোৰ বাবে। নিবিড় নীৰৱ ৰাতি তোমাৰ বাবে অপেক্ষা কৰি অকলশৰে কটাবলে। বাৰে বাৰে চাওঁ সেই বাটটোলৈ তুমি আহিছা বুলি, কিন্তু সেই পদূলিটো যে আজিও শূন্যতা। মোৰ ভালপোৱা নাম মাথো এতিয়া অপেক্ষা তোমাৰ বাবে।